ফ্ৰেণ্ডছ এনেকৈ আমি আমাৰ অসমৰ গাড়ীখন অসমৰ গাড়ী নাম্বাৰ প্লেট দেখিছে এয়া ইণ্ডোৰা নেশ্যনেল পাৰ্কত পাৰ্কিং কৰিলোঁ এয়া পাৰ্কখন ডিটেইলকৈ আপোনালোকক দেখুৱাম আৰু আমাৰ ফ্ৰেণ্ডছ টিকেটটো ইণ্ডোৰা নেশ্যনেল পাৰ্ক গান্ধীনগৰ আৰু ইয়াত দুজন মানুহৰ 30 টকা 60 টকা আৰু টু হুইলাৰ স্কুটি লৈ আহিছোঁ কাৰণে 15 টকা টোটেল টিকেট প্ৰাইচ 75 रुपीस দেখিছে কোন চিম ইনকাম দোৱা না কটন আৰু যেতিয়া আমাৰ চকু ৰঙা পৰে চকু জ্বৰ হয় তেতিয়া এই ফুলটো পানীত কিছু ঘণ্টা ভিগাই ৰাখি ইয়াৰ পানীটো চকুত দিলে ভাল হয় সেইটো আৰু প্ৰথমতে আমি ফ্ৰেণ্ডছ এতিয়া বটানিকেল গাৰ্ডেন ইয়াত কেকটাছ হাউচ মেডিচিনেল প্লান্টছ আৰ্বৰেটাম এইকেইটা আছে তিনিবিধ সেইটো আমি এতিয়া ভিতৰত গৈ চাম আৰু ফ্ৰেণ্ডছ ইয়াত দেখিছে ইয়াত বটানিকেল গাৰ্ডেন লিখা আছিলে আৰু সঁচাকৈ ইয়াত বিভিন্ন ধৰণৰ গছ গছনি আছে চাইছে আৰু ইয়াত দেখিছে আমাৰ বাঁহ গছ অসমততো আছে কিন্তু গছকেইটাৰ নাম এপ্ৰক্স মই জনা নাই আৰু চব আৰু এনেকৈ আমাৰ আয়নক আগলৈ গৈ আছে আৰু এয়া ফ্ৰেণ্ডছ আগলৈ দেখিছে সৰু সৰু কেকটাছ সাপৰ নিচিনা দেখিছে ন সৰু কেকটাছ সৰু সৰু নীলা সাপৰ নিচিনা আৰু চোক আৰু কেকটাছ তাত চাফাই কমিজন কাম কৰি আছে এও কেকটাছ হয় চাগে আৰু আগলৈ হয়তো কেকটাছ বুলি গম পাওঁ ইয়াৰ কেকটাছকেইটাৰ নামো বেলেগ বেলেগ হ'ব বেলেগ বেলেগ প্ৰজাতি যিহেতু ইয়াত আছে এনেকৈ আৰু এয়া মোক দেখিছে মোক বিন্ধিলে বহুত ডেঞ্জাৰ আছে দেই ৱাও চৰি আৰু এনেকৈ দেখিছে আৰু ইয়াতে কি ক'ম হেল্ল' সৰু এটা গাৰ্ডেন দেখিছে দেখিছে এয়া কাঁইট আছে গোল গোল কেকটা আৰু এইটোতো ওখ আছে দীঘল এয়া গোল কেকটাছ দেখিছে ফ্ৰেণ্ডছ বহুত গোল আৰু এয়া আছিলে কেকটাছ গাৰ্ডেন আৰু এয়াও কি চক ইয়াত আপোনাৰ পাত আছে আৰু ইয়াত কাঁইট আৰু এনেকৈ আমাৰ এয়া বটানিকেল গাৰ্ডেন কমপ্লিট হৈছে ইয়াত পেৰত ভাটৌ চৰাই মানে নীলা ভাটৌ চৰাই আছে দেখিছে গ্ৰীণ গ্ৰীণ নীলা নহয় গ্ৰীণ দেখিছে ভাটৌ চৰাই আৰু ইয়াতে স্কোৱাৰেল এটা চব স্কোৱাৰেল চব ঘৰ পোৱা নাই ছাৰ খাই আছে যিহেতু গুজৰাটত বন্যপ্ৰাণী ইয়াত মাৰিব নিদিয়ে বহুত ডাঙৰ অপৰাধ হয় গতিকে ইয়াত জীৱ জন্তু বহুত ছেফ হয় বাকী ষ্টেটতকৈ ইয়াত চব ইমান ওচৰৰ পৰা মই ফটো মাৰিছোঁ ভিডিঅ' কৰিছোঁ আৰামছে খাই আছে আগলৈ যাম ঐ আৰু ইয়াত এটা ডাঙৰ চিংকাইয়া মানে ফেঁচা মা ইগলো পাইন আৰু ইয়াত কি হয় ইগল ফ্ৰেণ্ডছ চাইড ডাঙৰ ইগল এটা আছে বুঢ়া হ'ল চাগে ইয়াৰ পাখি অলপ
আৰু ফ্ৰেণ্ডছ ইয়াত দেখিছে ইয়াত গঁৰাল লোহাৰ গঁৰাল ওপৰত কাউৰী আছে আৰু আগলৈ দেখিছে বৰটোকোলা চৰাই যিহেতু আমাৰ বৰটোকোলা চৰাই অসমৰ পৰা বিলুপ্তি হ'ব ধৰিছে বহুত আছে আৰু ইয়াতে ডাঙৰ চৰাই দেখিছে বগা বগা দেখিছে বহুত ডাঙৰ চৰাই বগা ঠোঁট বহুত দীঘল হাড়গিলা কি গম নাপাওঁ ফ্ৰেণ্ডছ যদি আপোনালোকে জানে কমেণ্ট বক্সত কমেণ্ট কৰিব চব আৰু এইবোৰ নকৰ পৰা আনি ইয়াত সংৰক্ষণ কৰিছে আৰু ভালেই কৰিছে বাৰু আৰু চব বহুত ডাঙৰ চৰাই আৰু আগলৈও দেখিছে আৰু ইয়াত এনেকৈ 3-4 বিধ পক্ষী এনেকৈ আৰু এবিধ আছে এইটো চব এইটো আৰু চৰাই আছে ফ্ৰেণ্ডছ ইয়াত চৰাই দেখিলোঁ আৰু আমাৰ আইন কয় একদম আগত গুচি গ'ল আৰু এনেকৈ ফ্ৰেণ্ডছ আমি আগলৈ গৈ আছোঁ আৰু আগলৈ গৈ আগলৈ সৰু সৰু হৰিণাৰ জাক দেখিছে এয়া চব অলপ জুম কৰি দেখুৱাইছোঁ মোৰ কেমেৰাটো যিমান ধৰিব সৰু সৰু হৰিণা কিন্তু হৰিণা থকা জেগাবোৰ ঘাঁহবোৰ একো নাই টকলা ইয়াতো আছে কেইটামান আৰু ইয়াতে কি কয় হোৱাইট ব্লেক বাঘ মানে বগা হৰিণ দেখিছে আৰু ইয়াতে বগা হৰিণ আছে ছাগলীৰ নিচিনা যিমান আমাৰ ছাগলী ডাঙৰ হয় ইমানেই ডাঙৰ কিন্তু ছাগলীৰ যিটো জোং হয় তাতকৈ দীঘল দেখিছে বগা হৰিণ দেখিছে কিমান ধুনীয়া নিম গছৰ গুটি খাই আছে আৰু আগলৈ দেখিছে হৰিণা জাক আৰু এনেকৈ আমাৰ আয়ান আৰু ফেমিলি চাই আছে বল আগলৈ যাওঁ দেখিছে ইয়াত ইহঁতক কাটি পেলাই ঘাঁহ দিয়া হৈছে খাই আছে চাম্বাৰ হেল্ল' চাম্বাৰ আৰু ওপৰত সেই পকাৰ ওপৰত শুই আছে চাম্বাৰকেইটা চিৰিৰ ওপৰত শুই আছে এয়া পূৰা খোলা আছে ইয়াত আৰু এনেকৈ আৰু আগলৈ এটা ময়ূৰ পিকক অকলে থিয় হৈ আছে স্নেক হাউচত সোমাম আৰু ইয়াৰ ভিতৰত বিভিন্ন ধৰণৰ সাপৰ প্ৰজাতি আছে আৰু কমন ৰেট সাপটোবোৰ আগত হৈ আছে দেখিছে ফ্ৰেণ্ডছ আগলৈ দেখিছে দুটা লায়ন আছে সিংহ এচিটিক লায়ন লিখা আছে ইয়াতে আৰু এচিটিক লায়ন দুটা ইয়াতে হৈ আছে দেখিছে আৰু আগলৈ আছে বহুত চাবলৈ আছে আজি ফ্ৰেণ্ডছ এতিয়া আমি ডাইন'ছৰ পাৰ্কত এণ্ট্ৰি কৰিছোঁ
এন্ট্ৰি টু ডাইনোসৰ দেখিছে বিশালকায় ডাইনোসৰ আৰু এয়া বেলেগ ধৰণৰ ডাইনোসৰ আৰু এয়াও বেলেগ ধৰণৰ এটা ডাইনোসৰ দেখিছে মানে ডাইনোসৰ পাৰ্ক স্ট্ৰাকচাৰ দেখা পাব ডাইনোসৰ পোৱালি চাগে ডাইনোসৰ আৰু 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 আগলৈ আৰু এয়াও এটা বিশালকায় ডাইনোসৰ স্ট্ৰাকচাৰ দেখিছে ৱাও so huge friends ইমান ডাইনোসৰ ডাঙৰ আছিলে আৰু এয়া বিশালকায় ডাইনোসৰ দেখিছে ইমান ডাঙৰ স্ট্ৰাকচাৰ সঁচাকৈ ডাইনোসৰ বহুত ডাঙৰ প্ৰাণী আছিলে আৰু খাদ্য সংকটৰ কাৰণে এই পৃথিৱীৰ পৰা ইহঁতে বিলুপ্ত হ'ল কিমান ডাঙৰ মানে ডাইনোসৰ বহুত প্ৰজাতি আছিলে ফ্ৰেণ্ডছ সেইটোকে দেখুৱাইছে আৰু ইয়াৰ লেটেষ্ট হিষ্ট্ৰী আছে সেইবোৰ লিখা আছে চাইছে কিমান ডাঙৰ আৰু আগলৈ মানে আৰু ইয়াতো আৰু ইয়াতে এটা ডাইনোসৰ আছে বেলেগ ধৰণৰ এয়াও আৰু ইয়াত বান্দৰ বহুত আছে বান্দৰ আৰু ইয়াতো এটা ডাইনোসৰ মানে যিহেতু ফ্ৰেণ্ডছ ইয়াত ডাইনোসৰ পাৰ্ক হয় সেইকাৰণে ইয়াত এই পৃথিৱীত যিমানবোৰ ডাইনোসৰ আছিল সেইবোৰ ইয়াত আপোনাৰ দেখুওৱা হৈছে আৰু এয়াও চক ডাইনোসৰ দাঁত চক কিমান জোঙা আছিলে আৰু ইয়াৰ গ'লে ইগুৱানটন ইয়াৰ নাম চাগে ইগুৱানটন ডাইনোসৰ এয়া বৃহৎ এনেকৈ বৃহৎ আছিল ডাঙৰ এতিয়া এপ্ৰক্স 1 ঘণ্টা আশপাছ হ'ল আমি খোজকঢ়া একদম ভাগৰি গৈছোঁ পানী খাই আছোঁ ফ্ৰেণ্ডছ আজি কিমান পাৰ্কখন চাই কমপ্লিট নহ'লে আৰু পাৰ্কখন 6টা বজাত ক্ল'জ হ'ব গতিকে আমি 6টা বজাৰ আধা ঘণ্টা আগতে আমি পাৰ্কখন এৰিছোঁ আৰু বহুত ডাঙৰ পাৰ্ক সেইকাৰণে আমি এৰিছোঁ আধা ঘণ্টা আগতে কমপ্লিট নহ'লে বহুত ডাঙৰ পাৰ্ক হয়